কলিয়াবৰৰ জখলাবন্ধত মঙলবাৰে নিশা সংঘটিত লোমহৰ্ষক হত্যাকাণ্ড অভিযুক্ত কাটক। কেমেৰাৰ সন্মুখত হত্যাকাৰী শংকৰ সৰকাৰৰ অপকট স্বীকাৰোক্তি। মঙলবাৰে মাজনিশাৰ জখলাবন্ধা হস্পিটেল চাৰিআলিত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছিল। বিজুস্মিত হোটেলৰ কৰ্মচাৰী পিতু দাসক হোটেলৰ বাৰাণ্ডাত চোকা অস্ত্ৰৰে খপিয়াই হত্যা কৰা হৈছিল। হত্যাকাৰী হিচাপে সন্দেহ কৰা হৈছিল হোটেলখনৰ আন এজন কৰ্মচাৰী শংকৰ সৰকাৰক। শংকৰ সৰকাৰক বুধবাৰে নিশা শিলঘাট আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। হত্যাকাণ্ডটোত নিহত পিতু দাস আৰু হত্যাকাৰী শংকৰ সৰকাৰ দুয়োৰে ঘৰ চামুগুৰি সমষ্টিৰ লাওখোৱাত জখলাবন্ধৰ বিজুস্মিতা নামৰ হোটেলখনত বহুদিনৰে পৰা দুয়ো একেলগে কাম কৰি আছিল। এক ঘৰুৱা কথালৈ মঙলবাৰে দুয়োৰে মাজত বিবাদ আৰম্ভ হয়। নিশা দুয়ো একেলগে সুৰাপানো কৰিছিল। পিতু দাস শুই পৰাৰ পাছত শংকৰে পূৰ্ব পৰিকল্পনা মতে হোটেলত ব্যৱহৃত বটি এখনেৰে ঘপিয়াই হত্যা কৰিছিল। হত্যাকাণ্ডটো সংঘটিত কৰি হত্যত ব্যৱহৃত বটি লৈ শংকৰে প্ৰৱেশ কৰিছিল জখলাবন্ধ আৰক্ষী থানাৰ চৌহদত। পুনৰ মদ খাবলৈ মন যোৱাত শংকৰে বটিখন থানা চৌহদৰ এঠাইত ৰাখি ওলাই আহিছিল। পৰৱৰ্তী সময়ত পাইছিলগৈ খালনা। তাৰ পিছত আত্মসমৰ্পণৰ বাবে জখলাবন্ধলৈ অহা শংকৰ শিলঘাট পাইহি আৰু শিলঘাট আৰক্ষীৰ হাতত আটক হয়। পিছত জখলাবন্ধ আৰক্ষীয়ে শংকৰক শিলঘাট আৰক্ষীৰ পৰা চমচাই লয়। শংকৰ চৰকাৰৰ মুখৰ পৰাই শুনকচোন হত্যাকাণ্ডৰ সমগ্ৰ ঘটনা। পিতু দাসৰ হত্যাকাণ্ডই উদঙাই দিলে আৰু দুটি লক্ষণে দিয়ে। প্ৰথম, এজন হত্যাকাৰী চোকা অস্ত্ৰ লৈ থানাৰ চৌহদত প্ৰৱেশ কৰি ঘূৰি অহাৰ পাছতো গম নাপালে জখলাবন্ধ আৰক্ষী। দ্বিতীয়তে, জখলাবন্ধত আৰক্ষী আবকাৰী বিভাগৰ নাকৰ তলতে চলি আছে বিলাতী সুৰা আৰু চোলাই মদৰ অবাধ প্ৰচলন। মানুহজনক একচুৱেলি বাপনৰে চিনি পালে। বাপনৰ ব্যৱসায় সূত্ৰে সি জখলাবন্ধতে কাম কৰে, নিজৰ গেৰেজ আছে। বাপনে ক'লে মাদাৰ কৰা মানুহজন নিজনেই হয়, মই সদায় অহা যোৱা কৰোঁতে দেখা পাওঁ। শংকৰ বুলি যিজন শংকৰ চৰকাৰ নেকি ন, শংকৰ চৰকাৰ বুলি যিজনৰ নাম, তেওঁক সদায় অহা যোৱা কৰোঁ বা আমিও দেখা পাওঁ তেনেকুৱা ধৰণে। সি ইতিমধ্যে যেতিয়া শিলঘাট ট্ৰেইনখন আহিছে গুৱাহাটী আৰু শিলঘাটৰ যিখন ট্ৰেইন, শিলঘাট ষ্টেচনত আহি নামোতে সি শিলঘাট ষ্টেচনৰ কাষেদি আহোঁতে সি আৰামত আহি আছে। এতিয়া বাপনে ক'লে যে মই এইজনক দেখা দেখা লাগিছে যে আজি ৰাতিপুৱা হত্যাকাণ্ডৰ লগত তেওঁ জড়িত। তেওঁ তাৰপিছত মনে মনে এইফালে আগলৈ আহি আছিলে। আগলৈ আহোঁতে ই ক'লে বোলক আমি চাওঁগৈ। আহি পেলাই তেওঁক অলপ এবাৰতে আমি গোটেই দুই চাৰিজন আছিলোঁ, একেলগে আহি পেলাই সোধ পোছ কৰিলোঁ। সোধ পোছ কৰিলে তেওঁ হয় বুলি কৈছে। হয় বুলি কোৱাৰ লগে লগে তেওঁক আমি আনি শিলঘাট থানাত চমজাই দিছোঁ। আমি ৰাতিপুৱা শুনিছোঁহে যে মাদাৰ কেছে তাৰ হৈছে জখলাবন্ধা। তাৰপিছত এতিয়া সি বোলে চাপৰ মুখলৈকে খোজকাঢ়ি গ'ল। পিছত এতিয়া ট্ৰেইনখন আহিলে, যেতিয়া গুৱাহাটী ট্ৰেইনখন আমাৰ ৰেগুলাৰ যিখন চলি থাকে, সেই ট্ৰেইনখনত মানে সি টোপনি গ'ল, কিবা খাই পেলাই টোপনি গ'ল, গৈ আহি শিলঘাট পাই গ'লোঁ। পাই পেলাই সি শিলঘাটৰ সৈতে নামি সি আগলৈ গুচি গ'ল। গৈ হৰি দোকানৰ মানে সিহঁতৰ আগতে কাম কৰিছিল বুলি ক'লে। হৰি দোকানৰ ল'ৰাটোৱে মানে হৰি পিতেকটোৱে মানে চিনি পালে যে এইটো ল'ৰাটো জখলাবন্ধা এনেকৈ কাম কৰি ইয়ে হ'ব। সেই মানে দৌৰি পেলাই ধুব পৰাহত মানে সিহঁতে এইফালে গ'ল, মই ৰাস্তাতে ৰৈ আছিলোঁ। তাৰপৰা সিহঁতে গৈ পালে, পাই তাৰপৰা মই ৰাস্তাতে ৰৈ থাকোঁতে তাৰপৰা সিহঁতে ক'লে যে হেৰি মাদাৰ কেছৰ আছামী এজন আহি আছে। বোলো আছামী বোলে কোনজন আছামী, তাৰপৰা মোক দেখুৱাই দিলে। তাৰপৰা সেই ৰাস্তাৰপৰা আনি পেলাই থানাত সোমাল। সোমোৱাৰ পিছতে তাৰপৰা এছ ডি পি অ' ছাৰক জনোৱা হ'ল। তাৰপৰা কলিয়াবৰ অচিও দৌৰি জখলাবন্ধা অচিও ফোন কৰিলে যে এনেকৈ মানুহজন বোলো হয়, নাম চাম সুধিলে, নাম চাম ক'লোঁ বোলে হয়। তাৰপৰা ফটো দিবলৈ ক'লে ফটো দিলোঁ। তাৰপৰা সেয়ে তেওঁলোকে এই জখলাবন্ধা অচি আহিলে। আহি এতিয়া বৰ্তমান তেওঁক লৈ গ'ল জিম্মাত। জিম্মাত লৈ গৈছে তেওঁ। কি নাম এনে শংকৰ চৰকাৰ, যিটো হত্যাকাণ্ড হৈছিল শংকৰ চৰকাৰ, সি নিজে স্বীকাৰ কৰিছে আৰু তেওঁলোক প্ৰায় সঁচা কথাই কৈ আছে। কলিয়াবৰৰ পৰা হিমন জ্যোতি গায়নৰ ৰিপৰ্ট, নিউজ আছামী।